Geography series or আজি আমাৰ topic of discussion on topic to হৈছে heat waves. Heat waves to আমি আমাৰ electronic media আমাৰ newsত আমি শুনিব পায়ে আছো. So let's see আমাৰ heat waves to কিয় আমাৰ newsত আছে or why is it in the news. Heat waves to এটা severe heat condition হয় যোনটো আমাৰ reported হৈ আছে over large parts of India. আমাৰ ইণ্ডিয়াত স্পেচিয়েলি আমাৰ যোনটো নৰ্দাৰ্ণ পাৰ্ট আছে ইণ্ডিয়াত আমি এই severe heat condition এটা এক্সপেৰিয়েন্স কৰি আছে বুলি আমি নিউজত শুনা পাওঁ. So let's see World Meteorological Organization heat waves to কেনেকৈ define কৰে. The World Meteorological Organization defines a heat wave as 5 or more consecutive days of prolonged heat in which the daily maximum temperature is higher than the average maximum temperature by 5 degrees or more. So according to WMO, এটা যদি 5 দিনতকৈ বেছি বা একেৰাহে যদি 5 দিনতকৈ বেছি কিটা যদি গৰম হৈ থাকে যদি লাইক এটা যোনটো এটা ম্যাক্সিমাম টেম্পাৰেচাৰ আমাৰ ডেইলি থাকে তাতকৈ যদি 5 ডিগ্ৰী যদি বেছি হয় 5 ডিগ্ৰী বা 5 ডিগ্ৰীকৈ যদি বেছি হয় তেতিয়া আমি হিট ৱেভ বুলি ডিফাইন কৰোঁ এইটো ইউজুৱেলি অকাৰ কৰে বিটুইন মাৰ্চ এণ্ড জুন আৰু কেইটামান এৰিয়া জুলাইলৈও যায় it occurs during the summer season in the northwestern part of India. So a heat waves আমি usually experience কত কৰোঁ northwestern parts of India. The heat waves impact to কি হৈছে the extreme temperature and resultant atmospheric condition adversely affect people living in this region as they cause psychological stress sometimes resulting in death. So ইয়াৰ impact to আমি consecutive styles of পঢ়িম. So let's now go on to আমাৰ heat waves to criteria কি আছে according to আমাৰ Indian Meteorological Department. So next আমি চাওঁ criteria for declaring heat wave. এটা regionত heat wave হৈছে বুলি কেইটামান criteria IMDA ইস্যু কৰিছে. So let's see হেতু IMDA ৰ মতে আমাৰ heat wave টো কোনটো জায়গাত কি হয় কি আমাৰ criteria ইউজ কৰা যায়. So heat wave is considered যদি আমাৰ maximum temperature টো যদি আমাৰ plains যদি 40 ডিগ্ৰী সেলসিয়াছতকৈ যদি বেছি হয় আৰু হিলি এৰিয়াছ যদি 30 ডিগ্ৰী সেলসিয়াছতকৈ বেছি হয় তেতিয়া আমি হিট ৱেভ হৈছে বুলি আমি ডিক্লেয়াৰ কৰোঁ মানে IMDA ডিক্লেয়াৰ কৰে তাৰপিছত নৰ্মেল হিট ৱেভত কি হয় যদি এটা মেক্সিমাম টেম্পাৰেচাৰ নৰ্মেলৰ পৰা যদি 4.5 ডিগ্ৰী সেলসিয়াছৰ পৰা যদি 6.4 ডিগ্ৰী সেলসিয়াছৰ নৰ্মেলৰ পৰা যদি ইনক্ৰিজ হয় তেতিয়া নৰ্মেল হিট ৱেভ হয় বুলি IMDA ডিক্লেয়াৰ কৰে দেন সিভিয়াৰ হিট ৱেভত কি হয় যেতিয়া মেক্সিমাম টেম্পাৰেচাৰটো আছে তো নৰ্মেলৰ পৰা যদি 6.4 ডিগ্ৰী সেলসিয়াছতকৈ যদি বেছি হয় তেতিয়া সিভিয়াৰ হিট ৱেভ বুলি IMDA ডিক্লেয়াৰ কৰে দেন অলসো বেসড অন এবসলিউট ৰেকৰ্ডেড টেম্পাৰেচাৰ এটা এৰিয়া যদি মেক্সিমাম টেম্পাৰেচাৰ যদি 45 ডিগ্ৰী আছিল আৰু যদি 45 ডিগ্ৰী সেলসিয়াছতকৈ যদি ওপৰ হৈ যায় তেতিয়া আমি হিট ৱেভ বুলি কওঁ আৰু যদি 47 ডিগ্ৰী সেলসিয়াছতকৈ যদি বেছি হৈ যায় তেতিয়া সিভিয়াৰ হিট ৱেভ বুলি আমি জানিব পাৰোঁ Next is coastal station যদি maximum temperature departure to 4.5 degree Celsius কৈ যদি বেছি হয় নৰ্মেলতকৈ যদি 4.5 degree Celsius বেছি হয় or else যোনটো actual maximum temperature to যদি 37 degree Celsius কৈ যদি বেছি হয় তেতিয়া হলে coastal stationত heat wave হৈছে বুলি IMDA ডিক্লেয়াৰ কৰে আমাৰ ইণ্ডিয়াত মাৰ্চ টু জুনৰ ভিতৰত heat wave টো মেইনলি হয় আৰু কেইটামান কেছেছত কেতিয়াবা জুলাইলৈ গুচি যাব পাৰে সো মে মাহটো দ্য পিক মান্থ অফ দি হিট ৱেভ বুলি জনা যায় এটা কেইটামান ষ্টেটছ আছে লাইক নৰ্থ ৱেষ্ট ইণ্ডিয়া চেণ্ট্ৰেল এণ্ড ইষ্ট এণ্ড নৰ্থ পেনিনচুলা ইণ্ডিয়া এইকেইটাত হিট ৱেভ প্ৰ'ন ষ্টেট হয় that covers Punjab, Haryana, Delhi, UP, Bihar, Jharkhand, West Bengal, Orissa, Madhya Pradesh, Rajasthan, Gujarat, parts of Maharashtra and Karnataka, Andhra Pradesh and Telangana. Now let's see Indian Meteorological Department heat wave to কেনেকৈ মনিটৰ কৰে আৰু কেনেকৈ প্ৰেডিক্ট কৰে কি এটা জায়গাত হিট ৱেভ হৈছে এটা IMD এটা বহুত ডাঙৰ নেটৱৰ্ক আছে there is a big network of surface observatory যোনটো আমাৰ এন্টায়াৰ কান্ট্ৰিতে লোকেটেড আছে এই সাৰ্ফেস অবজাৰভেটৰি কেইটা এই সাৰ্ফেস অবজাৰভেটৰি কেইটা কি কৰে কেইটামান মেট্ৰলজিক্যাল প্যাৰামিটাৰছ such as temperature, relative humidity, pressure, wind speed and direction হেইটা লৈ পিনাই এটা ডেইলি ম্যাক্সিমাম টেম্পাৰেচাৰ ষ্টেচন ডেটা এটা ওলায় য'ত মানে এটা ক্লাইমেটলজি অফ মেক্সিমাম টেম্পাৰেচাৰ যোনটো আমাৰ 1981 পৰা 2010 লৈ এই পিৰিয়ডটো এটা নৰ্মেল মেক্সিমাম টেম্পাৰেচাৰ এটা পাৰ্টিকুলাৰ ষ্টেচনত ওলাই পিনে এটা এইটোৱে ৰেফাৰেন্স লৈ পিনে IMDA ডিক্লেয়াৰ কৰে এটা ৰিজনত হিট ৱেভ হৈছে নে নাই হোৱা according to the definition let's see now IMDA কেনেকৈ এই হিট ৱেভটো এটা জায়গাত হৈছে বুলি প্ৰেডিক্ট কৰে so IMDA কেনেকৈ প্ৰেডিক্ট কৰে it's based on synoptic analysis of various meteorological parameters like এই ওপৰৰ যোনটো প্যাৰামিটাৰ আছিলে through that আৰু consensus guidance বহুত মানে ৰিজনেল আৰু গ্লোবাল
numerical prediction models such as WRF, GFS, GEFS, NCUM, UMEPS, UM regional হেগিটাৰ থ্ৰুৱেদি যোনটো আমাৰ মিনিষ্ট্ৰি অফ আৰ্থ চায়েন্সেছে ৰান কৰে আৰু ইণ্টাৰনেশ্যনেল মডেল যোনটো আমাৰ এভেইলেবল হয় যোনটো আমাৰ মাল্টি আৰু ইনষ্টিটিউচনেল এৰেঞ্জমেণ্ট লাইক এইটোৰ লগত মিলি পিনে যোনটো আমাৰ বস্তুখিনি বনায় যোনখিনি আমাৰ ডেটাখিনি কালেক্ট কৰোঁ সেইটো ডেটা কালেক্ট কৰাৰ পাছত যোনখিনি আমি এনালাইজ কৰি পিনে পাওঁ সেইটোৱেদি আমি হিট ৱেভটো IMDয়ে প্ৰেডিক্ট কৰে How do we get IMD heat wave information? It IMD যোনটো heat wave information provide কৰে যোনটো issue কৰে সেইটো এটা common man কেনেকৈ পাব পাৰে So a common man can get heat wave information from the All India Weather Focus Bulletin and Special Heat Wave Guidance Bulletin যোনটো আমাৰ 1st April পৰা 30th June লৈ every day heat wave information to issue হৈ থাকে তাৰপিছতে হিট ৱেভ ইনফৰমেশ্যনটো শ্বেয়াৰ কৰে উইথ কনচাৰ্ণ ষ্টেট গভৰ্ণমেণ্ট অথৰিটি মিডিয়া এণ্ড আদাৰ ষ্টেক হোল্ডাৰ্ছ লাইক ইণ্ডিয়ান ৰেলৱেজ হেল্থ ডিপাৰ্টমেণ্ট পাৱাৰ ছেক্টৰ এটচেট্ৰা দি জেনেৰেল পাব্লিক দেট ইজ আছ আমি এই ইনফৰমেশ্যনটো হিট ৱেভ ইনফৰমেশ্যনটো কেনেকৈ পাওঁ থ্ৰু প্ৰিণ্ট এণ্ড ইলেক্ট্ৰনিক্স মিডিয়া প্ৰিণ্ট ইজ লাইক newspapers and then magazines or electronic media through news channels Next we see how frequently heat wave bulletins are issued. So kiman frequently amar ei heat wave bulletin keta issue hoy. So 5 days heat waves warnings are updated 4 times a day. So dinot 4 bar ke 5 dinor loy eta ei heat waves warning to update hoy thake like based on like morning 5:30 then morning 8:30 then 14:30 is 2:30 bajat and 17:30 is 5:30 so this is according to Indian Standard Time aru eitu code pa ami All India Weather Focus Bulletin ot pa junto amar National Weather Forecasting Center NWFC IMD New Delhi e etu issue kore আৰু যোনটো স্পেচিয়েল হিট ৱেভ গাইডেন্স বুলেটিনছ আছিলে সেইটো এভৰি মৰ্ণিং আৰু ইভিনিং হয় এভৰি মৰ্ণিং মানে মৰ্ণিং 8টা বজাত 8 AM এণ্ড 16 আৱাৰ্ছ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম মানে 16 is 4 PM ঠিক আছে মৰ্ণিং 8 AM আৰু ইভিনিং 4 PM দ্য যোনটো ডিষ্ট্ৰিক্ট ৱাইজ হিট ৱেভ ৱাৰ্ণিংটো আছে সেইটো আমাৰ ষ্টেট লেভেল মেট্ৰলজিকেল চেণ্টাৰ বা ৰিজনেল মেট্ৰলজিকেল চেণ্টাৰ অফ IMDয়ে ইছ্যু কৰে আমাৰ যোনটো ডিষ্ট্ৰিক্ট ৱাইজটো What are the favorable conditions for heat waves? Heat waves hobole karone ketaman favorable conditions dorkar hoy junto ami ei saita point edi ami understand korim. Number 1 is transportation/prevalence of hot dry air over a region. So for example this is a reason junto ami reason B boli dhori loisu ei reason B amar warm dry air lagibo aru appropriate flow pattern lagibo jor amar hot air to transport koribo pare ei region oprot ঠিক আছে number B absence of moisture in the atmosphere এটা ময়শ্চাৰটো যদি এটমস্ফিয়াৰত থাকে লাইক ফৰ এক্সাম্পল এইটো যোনটো এৰিয়াটোত বিটো যদি ময়শ্চাৰ থাকে তেতিয়াহ'লে কি কৰে টেম্পাৰেচাৰ ৰাইজ কৰিবলৈ ৰেষ্ট্ৰিক্ট কৰে সেইটো কাৰণে হিট ৱেভছ হ'বলৈ কাৰণে আমাক এবচেঞ্চ অফ ময়শ্চাৰ থাকিবলৈ নালাগে এই আমাৰ আপাৰ এটমস্ফিয়াৰত নম্বৰ চি দ্য স্কাই শুড বি প্ৰেক্টিকেলি ক্লাউডলেছ এইটো কি মিন কৰিছে আমাৰ ডাৱৰ থাকিব নালাগে ক্লাউডছটো আমাৰ কি হয় ডাৱৰ চ' ডাৱৰ থাকিবই নালাগে বিকজ ডাৱৰ নাথাকিলে কি হয় মেক্সিমাম ইনচুলেশ্যন যোনটো ছানৰ পৰা যোনটো ইনচুলেশ্যন আমি লওঁ এই ইনচুলেশ্যনটো মেক্সিমাম হয় এইটো ৰিজনত নম্বৰ ডি লাৰ্জ এম্প্লিটিউড এণ্টিচাইক্লন ফ্ল' অভাৰ দি এৰিয়া এতিয়া হিট ৱেভটো জেনেৰেলি ডেভেলপ ক'ত হয় আমাৰ নৰ্থ ৱেষ্টাৰ্ণ ইণ্ডিয়াত হয় যোনটো আমাৰ গ্ৰেজুৱেলি স্প্ৰেড কৰে টু দ্য ইষ্টাৰ্ণ আৰু ছাদাৰ্ণ কিন্তু আমাৰ ৱেষ্ট ৱাৰ্ল্ডত নহয় ৱেষ্ট ৱাৰ্ল্ডত কিয় নহয় বিকজ যোনটো প্ৰিভেইলিং উইণ্ডছ আছে এইটো ছিজনত ডিউৰিং দিছ ছিজন এই ৱেষ্টাৰ্লি টু নৰ্থ ৱেষ্টাৰ্লিলৈ ট্ৰেভেল কৰে এই প্ৰিভেইলিং উইণ্ডছে ডেটছ আমাৰ ৱেষ্ট ৱাৰ্ল্ডত নহয় কিন্তু ইন চাম অকেজন কেতিয়াবা মানে হিট ৱেভটোত যদি অভাৰ ৰিজন ডেভেলপ হ'বও পাৰে যদি ফেভৰেবল কণ্ডিশ্যনছ হয় ঠিক আছে হোৱাট কজেছ আ হিট ৱেভ হিট ৱেভটো কেনেকৈ কজ হয় চ' হিট ৱেভটো জেনেৰেলি এজ এ ৰিজাল্ট অফ দি ট্ৰেপ এয়াৰ যোনটো এয়াৰটো ট্ৰেপড হৈ আছে আমাৰ এটমস্ফিয়াৰত সেইটো কাৰণে আমাৰ হিট ৱেভ হয় চ' লেটছ চি হাউ ডাজ দিছ ৱৰ্ক দে অকাৰ ৱেন আ চিষ্টেম অফ হাই এটমস্ফেৰিক প্ৰেছাৰ মুভছ ইন টু এন এৰিয়া এণ্ড লাষ্ট ফৰ 2 or more days চ' ফৰ এক্সাম্পল এইটো পিকচাৰটোলৈ চোৱা এইটো পিকচাৰত কি দেখিছোঁ এইটো এৰিয়াটোত এটা হাই এটমস্ফেৰিক প্ৰেছাৰ চিষ্টেম এটা আৰম্ভ হৈছে যোনটো আমাৰ দুদিনতকৈ বেছি থাকিলে চ' এতিয়া এই হাই এটমস্ফেৰিক প্ৰেছাৰটোৱে কি কৰিছে যিমানখিনি এয়াৰ আছে এই এয়াৰটো তললৈ পুছ কৰিছে ডাউনৱাৰ্ড পুছ কৰিছে চ' এই যোনটো ফ'ৰ্চটো আছে এই ফ'ৰ্চটোৱে তলৰ পৰা যিমানখিনি এয়াৰ ৰাইজ কৰিবলৈ চেষ্টা কৰি আছে সেইটো ওপৰলৈ উঠিবলৈ নিদিয়ে এণ্ড বিকজ অফ ডেট কি হৈছে এটা আমব্ৰেলা শ্বেপ এটা ষ্ট্ৰাকচাৰ এটা বনিছে দিছ আমব্ৰেলা শ্বেপ এতিয়া এই আমব্ৰেলা শ্বেপ অফ ষ্ট্ৰাকচাৰ বনাৰ কাৰণে কি হৈছে এই এয়াৰকেইটা বাহিৰলৈ পাছ হ'বলৈ পৰা নাই পাছ হ'বলৈ নোৱাৰাৰ কাৰণে কি হৈছে এইটো ৰিজনটোৱে এটা ছাফোকেটিং এনভাইৰনমেণ্ট এটা ক্ৰিয়েট হৈ আছে আৰু যোনটো ছিংকিং এয়াৰ আছে দ্য ছিংকিং এয়াৰ এক্স লাইক আ কেপ
সো এটা এই সিঙ্কিং এয়ার এক্স লেখা কেপ হোৱাৰ কাৰণে কি হৈছে যোনটো গৰম এয়াৰ আছে ৱাৰ্ম গ্ৰাউণ্ড এয়াৰ আছে এইটো এই পাৰ্টিকুলাৰ ৰিজনত ট্ৰেপ হৈ গৈছে আৰু এই পাৰ্টিকুলাৰ ইস্যুটো হৈছে সেইটো কাৰণে বিকজ যোনটো ইয়াতে এয়াৰ প্ৰেছাৰটো আছে এই এয়াৰ প্ৰেছাৰটোৱে ওপৰলৈ উঠিবলৈ নিদিয়ে এয়াৰটো ওপৰলৈ নিদিয়া কি হৈছে এইটো কণ্টিনিউৱাছলি এইটো এৰিয়াতে ফ্ল' হৈ আছে So this high concentration of pressure makes it difficult for other weather systems to move into the area, which is why a heat wave can last for several days or weeks. So a high concentration of pressure thakar karone beleg jiman weather system ase heblak hobole dia ne. So end result etu hoise ki continual build up area hua karone etu area to a surface ot a manu keta experience kore heat waves. Rajasthan North India reels under intense heat wave, orange alert. Heat waves in India. IMD issues orange alert for 5 states. North India reels under intense heat wave, orange and red alerts issued in Delhi and Rajasthan. So, ito amar ki hoise. This is the news bulletin. Junto amar print and electronic media. Ami junto discuss kore. So, this is electronics media. So, through electronics media, ami eto information pai aso. Ki IMD issue korise, keneke ki koribola lage, etc. So, ita orange and red alerts to hoy ki. Let's understand this with this table. So এইটো যোনটো টেবলটো আছে এই টেবলটো IMDA ইস্যু কৰিছে so this is a color code green yellow alert orange alert red alert so এটা আমি কি পালো এই পুৰণা নিউজটো this slide আমি কি পাইছো orange and red alert so let's see orange red alert or বাকি color code কেটা হয় কি green to কি হয় এটা এটা normal day হয় just like normal day এটা warning maximum temperature are near normal या maximum temperature amar normal hoy ase eta impact ki hoy comfortable temperature hoy no cautionary action required or kiba suggestion ase jodi nil eku nai mane this is normal day then yellow alert eta like yellow alert ki hoy eta update hobole start kore eta lahe lahe news ot arambho hoy etu ki hoy eta heat alert eta die yellow to mane ki hoise heat to lahe lahe mane eta particular area barise aro warning ইয়াৰ কি লিখা আছে heat wave condition at isolated pockets persists on 2 days so the isolated pockets মানে কেটামান জাগাত হে মানে এই দুদিনতকৈ বেছিকে অকমান গৰম আৰম্ভ হ'ব লৈছে ইয়াৰ ইম্প্যাক্টটো কি হৈছে moderate temperature heat is tolerable for general public but moderate health condition for vulnerable people example infants elderly people with chronic diseases so ইয়াতে কি হয় temperature to moderate হয় heat to tolerable হয় for general publics but then কেটামান যেটো vulnerable groups আছে like বুঢ়া বুঢ়ী বা যাৰ বেমাৰ আছে ক্ৰনিক ডিজিজেস বেমাৰ আছে পোৱালি বাচ্চা এটসেট্ৰা হেবিলাকৰ কাৰণে মানে অকমান মানে কনসার্ন হেলথ কনসার্ন ৰিলেটেড কিবা এটা আৰম্ভ হ'ব then ইয়াৰ সাজেশনটো কি কৰে তো এই yellow alert হলে আমি কি কব IMDA কি কৰে কি বাহিৰলৈ হিট এক্সপোজাৰ হ'ব নালাগে বাহিৰলৈ যাব নালাগে অকমান লাইট ওয়েট কাপোৰ বা লাইট কালাৰ কাপোৰ পিন্ধিব লাগে লুজ কটন কাপোৰ আৰু যেতিয়া বাহিৰলৈ যায় তেতিয়া মাথাটো কভাৰ কৰি যাব লাগে বিকজ কভাৰ কৰিলে কি হয় অকমান গৰমটো কম লাগে লাইক ছাতি কিয় আমি ছাতিটো কিয় কাৰণে লয় বৰষুণ আৰু ৰ'দৰ পৰা বাচি থাকিবলৈ কাৰণে অলৰাইট next one is the third one is orange alert be prepared ite ami ki palu orange aru red amar news ta hi ase so orange alert to kise be prepared mane ita is juntu eta small pockets of juntu asile eta lahe lahe to severe heat hobole loise mane basically baribot hoise so warning to ki hoise severe heat waves condition persist for 2 days du dinotkai besi hoy gol aro eta iman severe no hoy but lahe lahe mane 4 dinotkai besi bari goise aro mane du dinor praya 3 din ba 4 din hoy goise so etu te ar warning hoy ya impact to ki hoy temperature to increase hoy ase eta increase livelihood heat illness hua arambho koise june mane bahut derile bahirot ase ba doing some heavy work bo tan kam kori ase june bahirot thaka kam ketaman ase workers হেবিলাকৰ হিয়তৰ মানে অকমান লাহে লাহে সান এক্সপোজাৰ হোৱা কাৰণে অকমান হিট ইলনেস আৰম্ভ হৈছে হাই health concern for vulnerable people same infants elderly people with chronic diseases ida IMDA suggestion ki die orange alert hole ki avoid heat exposure বাহিৰত যোৱাটো এভয়েড কৰিবলৈ কৈছে ঠাণ্ডাকে থাকিব কৈছে আৰু এভয়েড ডিহাইড্ৰেচন পানী শুকাই যাব নালাগে পানী খাই থাকিব লাগে ইভেন ইফ যদি পানী খাবলৈ মনো নাই বাট ষ্টিল ডিহাইড্ৰেট হ'বলৈ মানা কৰিছে use ORS homemade drinks like lassi the rice water nemu pani buttermilk etc jate mane ami nijoke hydrated hoy rakho and the fourth one to red alert mane itu action lobo lagibo itia
ঠিক আছে এতিয়া আমি এই কেইদিনত কি পাইছিলোঁ অৰেঞ্জ এলাৰ্ট পাইছোঁ বাট এতিয়া কেইদিনমানৰ পাছত আমি ৰেড এলাৰ্টো পাব পাৰোঁ যদি আমাৰ টেম্পাৰেচাৰটো আৰু ইনক্ৰিজ হৈ যায় চ' এলাৰ্ট ইজ এক্সট্ৰিম হিট এলাৰ্ট ফৰ দ্য ডে বহুত এক্সট্ৰিম হিট এলাৰ্ট দি দিছে তো ইয়াতে কি হয় ৱাৰ্ণিংটো কি দিয়ে চিভিয়াৰ হিট ৱেভছ পাৰ্চিছ মোৰ দেন দুদিনতকৈ বেছি যেতিয়া পাৰ্চিছ হৈ আছে এৰিয়াত তেতিয়াহ'লে এইটো হিট ৱেভটো হৈ গৈছে আৰু মানে হিট ৱেভ আহি গৈছে টোটেল নাম্বাৰ অফ হিট ৱেভ ডেইজ আৰ এক্সিডিং বিয়ণ্ড 6 ডেইজ এতিয়া 6 দিনতকৈ বেছি হিট ৱেভছ হৈ গৈছে ইম্পেক্ট ভেৰি হাই likelihood of developing heat illness and heat stroke in all ages so এতিয়া কি হয় ৰেড এলাৰ্টত কি হয় এতিয়া বুঢ়া বুঢ়ী বা সৰু বাচ্চা সেনেকৈ নাই চবৰে যোনে বাহিৰলৈ যায় যোনে হাইড্ৰেট হৈ নাথাকে সিহঁতৰ হিট ষ্ট্ৰক হোৱা আৰম্ভ হৈ গৈছে হিট ইলনেছ ৰিলেটেড কিবা আৰম্ভ হৈ গৈছে ত' এটা ছাজেশ্যন কি দিয়ে IMD কি এক্সট্ৰিম কেয়াৰ ল'ব লাগিব এই ভালনাৰেবল পিপল বা যোনে এতিয়া এই হিট ৱেভছৰ কাৰণে এতিয়া বেমাৰত পৰিছে হিট ৱেভ প্ৰব্লেম হৈ গৈছে ঠিক আছে হিট ৱেভ হোৱাৰ কাৰণে আমাৰ হিউমেন হেল্থত ইম্পেক্ট হৈ আছে চ' দিজ আৰ চাম অফ দ্য কি হেল্থ ইম্পেক্টছ অফ হিট যোনটো নম্বৰ 1 ৰেপিড ৰাইজেছ ইন হিট গেইন ডিউ টু এক্সপ'জাৰ টু হটাৰ দেন এভাৰেজ কণ্ডিশ্যন কম্প্ৰমাইজ দ্য বডি ষ্টেবিলিটি চ' আমাৰ বডি এটা এবিলিটি থাকে টেম্পাৰেচাৰ ৰেগুলেট কৰিব পৰা কিন্তু এই হিট ৱেভৰ টাইমত কি হয় কেতিয়াবা এক্সপ'জাৰ যদি বেছিকৈ হৈ যায় হিটৰ কাৰণে তেতিয়া কি হয় এই হিট ৱেভটো আমাৰ বডিয়ে কম্প্ৰমাইজ হৈ যায় কম্প্ৰমাইজ হোৱাৰ কাৰণে কেইটামান ইলনেছ আৰম্ভ হয় হিট ৰিলেটেড ডেট ইজ হিট ক্ৰেম্পছ হিট এক্সজশ্যন হিট ষ্ট্ৰক আৰু হাইপাৰথাৰ্মিয়া এণ্ড বিকজ অফ দেট কেতিয়াবা কি হয় আমাৰ মানুহৰ ডেথ হয় আৰু হস্পিটেলাইজেশ্যন কৰিবলগীয়া হয় বিকজ এক্সট্ৰিম হিট কণ্ডিশ্যনটোৰ কাৰণে আৰু কেতিয়াবা সেই ছেইম ডেতে মানুহৰ ডেথ হৈ যাব পাৰে অৰ এজ লেগ ডিফেক্ট কেইদিনমান পাছত আফটাৰ ছেভাৰেল ডেইজ ডেথ হৈ যাব পাৰে ইভেন স্মল ডিফাৰেঞ্চেছ ফ্ৰম ছিজনেল average temperature associated with increased illness and death. Temperature extremes can also worsen chronic conditions including cardiovascular, respiratory and cerebrovascular diseases and diabetes related condition. Heat is about important indirect health effects on a heat condition ki kore ta human or human behavior change kori dibo pare the transmission of diseases health services delivery air quality and critical social infrastructure such as energy transport and water eto affect kore heat waves or time out তো এইটো আমাৰ কি হয় এটা কেইটামান মেজাৰ্ছ দিয়া গৈছে IMDয়ে যোনটো আমাৰ মিনিমাইজ কৰিব পাৰে আমাৰ হিট ৱেভটো আমাৰ নিজৰ লাইফত ইম্পেক্ট কৰা লাইক ফৰ এক্সাম্পল আমি ৰেডিঅ' টেলিভিশ্যন বা নিউজ পেপাৰ বা লোকেল ৱেডাৰ ফ'কাছ কৰি শুনি থাকিব লাগে চ' দেট আমাৰ হিট ৱেভৰ বিষয়ে আমি আপ টু ডেট হৈ থাকোঁ দেন এভইড গয়িং আউট ইন দি ছান স্পেচিয়েলি বিটুইন 12টা বজাৰ বা 3টা বা 4টা বজাৰৰ ভিতৰলৈ দেন বাকী পানী খোৱা এণ্ড আদাৰ যোনখিনি ইয়াতে লিখা আছে এইকেইটা আমি অলৰেডি ডিছকাছ কৰিলোঁ চ' এইকেইটা যদি আমি মেজাৰ্ছ ফ'ল' কৰোঁ ডিউৰিং হিট ৱেভ তেতিয়া আমাৰ কাৰণে আমাৰ নিজৰ ছেফটিৰ কাৰণে আমাৰ নিজৰ হেল্থৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু আমাৰ হেল্থৰ কাৰণে ভাল ৰাখিব হিট ৱেভছ ইন ইণ্ডিয়া চ' আমাৰ ইণ্ডিয়াত হিট ৱেভটো আৰম্ভ হৈছিলে মাৰ্চ 11ৰ পৰা যোনটোৱে 15 ইণ্ডিয়ান ষ্টেট আৰু ইউনিয়ন টেৰিটৰিজত এফেক্ট কৰিছে দিছ ইজ দ্য ডেটা এজ অফ এপ্ৰিল 24 যোনটো ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ পৰা আমি পাইছোঁ ত' দুটা ষ্টেট এট ইজ ৰাজস্থান এণ্ড মধ্য প্ৰদেশ চবতকৈ বেছি চাফাৰ কৰিছে য'ত 25টা হিট ৱেভছ আৰু চিভিয়াৰ হিট ৱেভছ ইচ ডিউৰিং দিছ পিৰিয়ড আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ চ' দুটা চাইণ্টিষ্ট ডেট ইজ ডি শিৱান্তা পাই অফ দি কোটায়াম বেছ ইনষ্টিটিউট ফৰ ক্লাইমেট চেঞ্জ এণ্ড ৰঘু মুডুগুণ্ডে ক্লাইমেট চাইণ্টিষ্ট at the University of Maryland সিহঁতে এক্সপ্লেইন কৰিছে সিহঁতে এই আমাৰ হিট ৱেভটো ইণ্ডিয়াত এক্সপ্লেইন কৰি বুজি পিনাই এইটো পাইছে কি একৰ্ডিং টু শিৱান্তা পাই সি কৈছে যোনটো এণ্টিচাইক্লন কণ্ডিশ্যন যোনটো আমাৰ ৱেষ্টাৰ্ণ পাৰ্টছ অফ ৰাজস্থানৰ মাৰ্চ মাহত হয় আৰু যোনটো আমাৰ ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেঞ্চেছ যোনটো ৰেইন বিয়াৰিং ক্লাউডছ লৈ আনে সেইৰ এবচেঞ্চ হোৱাৰ কাৰণে কি হৈছে এতিয়া আৰ্লি আৰু এক্সট্ৰিম হিট ৱেভটো ট্ৰিগাৰ হৈছে বিকজ এণ্টিচাইক্লন আহিলে কি হয় যোনটো এটা এৰিয়াত হট আৰু ড্ৰাই ৱেডাৰ কৰে আৰু হট আৰু ড্ৰাইভাৰটো কেনেকৈ কৰে বাই ছিংকিং উইণ্ড যোনটো উইণ্ড আছে সেইটো ছিংক কৰি পিনে এই হাই প্ৰেছাৰ ছিষ্টেমত অলৰাইট নাও ৰঘু মুটুগুণ্ডে যোনে ক্লাইমেট চাইণ্টিষ্ট হয় সি কৈছে কি এটা নৰ্থ চাউথ পেটাৰ্ণ যোনটো আমাৰ লা নিনাৰ লগত এছ'চিয়েটেড আছে যোনটো আমাৰ ইষ্টাৰ্ণ আৰু চেণ্ট্ৰেল পেচিফিকত যোনটো বস্তু হয় সেই লা নিনা ফেন'মেননটো আমাৰ ইণ্ডিয়াত উইণ্টাৰ টাইমত এফেক্ট কৰে আৰু এই লা নিনা ফেন'মেননটো কি হ'ল ইউজুৱেলি আমাৰ এইবাৰ মানে কি হৈছে ইট পাৰ্চিষ্টেড লংগাৰ দেন এক্সপেক্টেড লাগাতকৈ বেছিকৈ মানে লা নিনা ফেন'মেননটো থকাৰ কাৰণে আৰু এই লা নিনা ফেন'মেনটো ইণ্টাৰেক্ট কৰিলে ৱাৰ্ম ৱেভছ যোনটো আমাৰ আৰ্কটিক ৰিজনৰ পৰা যোনটো আহে আৰু সেইটো কাৰণে মানে হিট ৱেভছ হৈছে বুলি একৰ্ডিং টু হিম এক্সপ্লেইন কৰিছে এইটো ডেটাটো মে 17ত ইছ্যু কৰিছে IMDয়ে 1620 আৱাৰ্ছত য'ত এজ অফ 16/5/2022
43 to 45 degrees Celsius hoise temperature in some parts of Vidarbha and in isolated pockets of Haryana, Chandigarh, Delhi, West Rajasthan and Madhya Pradesh. 40 to 45 degrees Celsius in some parts of East Madhya Pradesh and in isolated pockets of Gujarat states. Maximum temperature mark korise normal that is 5.1 basi at few places over Himachal Pradesh. Above normal 3.1 to 5.0 degrees Celsius hoise over Uttarakhand and Madhya Pradesh, Maharashtra and at the isolated places over East Uttar Pradesh. Above normal mane 1.6 degree to 3.0 degree hoise at some places over Punjab and many places over Haryana, Delhi and Chandigarh and Jharkhand. So what ki maximum temperature yesterday, that is 16/5/2022, 16 May, so what ki highest temperature 46.1 degrees Celsius was reported at Dholpur, juntu amar East Rajasthanot ase. 8 to 5 days heat wave warning map juntu IMD provide korise date 17/5/2022, 17 May pra 21st May bhitorot eta day 1, day 2, day 3, day 4, day 5. so ei 5ta dinot kun jagat kuntu heat wave kuntu jagat affect koribo hetu eta dia ase, like day 1 janeke heat wave condition to hobo over Uttar Pradesh, then Madhya Pradesh, Vidarbha, Bihar, North Madhya, Maharashtra, etc. So ekhini ene as a roughly চাই ল'ব পাৰে এটা ডেটা হয় যোনটো আমাৰ IMD পৰা আমি লৈছোঁ. Impacts of heat wave. So, it's our second last topic of discussion. So, let's see our heat wave can impact kore, code impact kore, kundu sector impact kore. So, heat wave impacts on health, on agriculture, and also availability of water. So, next to the slide to our symptoms of heat related illness because of heat wave. So, heat wave hoar karone our human life or impact hoise on health. So, some of the symptoms are hot, red and dry skin. গৰম আমাৰ স্কিনটো ড্ৰাই হৈ যায়, আমাৰ বডি টেম্পাৰেচাৰটো 40 ডিগ্ৰী চেলচিয়াছতকৈ বেছি হয়, নজিয়া হয়, ভমিটিং যদি লাগে, চ' হেডেক যদি হয়, আমাৰ যদি ভৰিৰ মাচলকেইটা যদি উইক হৈ যায় বা ক্ৰেম্প হোৱা নিচিনা লাগে, আৰু যদি আমাৰ উশাহ যেতিয়া লওঁ আমি তেতিয়া উশাহটো একদম শ্বেল' উশাহ মানে, তাৰপিছত আৰু যদি হাৰ্ট বিটটো আমাৰ বহুত ফাষ্ট হয়, আমাৰ এনজাইটি হয়, ডিজিনেছ হয় বা আমাৰ মাথা ঘূৰিব পৰিম নিচিনা যদি লাগে, তেতিয়া কি হয় কি আমি গম পাব পাৰোঁ কি আমাৰ হিট ৰিলেটেড ইলনেছ হৈছে. চ' হিট ৰিলেটেড ইলনেছ হোৱাৰ পাছত আমি গম পাওঁ তেতিয়া কি কৰিবলৈ লাগে, চবকে ফাৰ্ষ্টতে পানী খাই দিব লাগে, হাইড্ৰেট কৰিব লাগে নিজকে, দেন এটা কুলাৰ জেগালৈ গৈ পিনে এটা ৰেষ্ট ল'ব লাগে, তাৰপিছত গা ধুই দিব লাগে. আৰু যদি এই হিট ৰিলেটেড ইলনেছটো যদি বেছিকৈ হয় তেতিয়াহ'লে ডক্টৰ বা এম্বুলেঞ্চ মাতি দিব লাগে. ফৰ এক্সাম্পল হিট ক্ৰেম্পটো যদি এক ঘণ্টাতকৈ যদি বেছিকৈ থাকি যায়, অৰেজ সেই মানুহজন যদি আনকনচিয়াছ হৈ আছে, আনকনচিয়াছ মানে যদি বেহোচ হৈ আছে বা বডি টেম্পাৰেচাৰ কমাই নাই 40 ডিগ্ৰী চেলচিয়াছে হৈ আছে, আৰু যদি চিমটমছকেইটা যদি বেছিকৈ বাঢ়ি যায় তেতিয়া কি হৈছে ইমিডিয়েটলি ডক্টৰ লৈ যাব লাগে আৰু এম্বুলেঞ্চ মাতিব লাগে. চ' পিপল এট ৰিক্স আৰ বুঢ়া বুঢ়ী, যোনটো প্ৰেগনেণ্ট লেডি, দেন সৰু বাচ্ছা, তাৰপিছত যোনকেইটা ৱৰ্কাৰ্ছ আমাৰ বাহিৰত কাম কৰে, ৰ'দত কাম কৰে, সেইবোৰ. আজি আমাৰ হিট ৱেভৰ ডিছকাশ্যনটো খতম কৰিম উইথ প্ৰেক্টিছ MCQ. কুৱেশ্যন নম্বৰ 1 আৰু কুৱেশ্যন নম্বৰ 2টো আপোনালোকে মোক কমেণ্ট বক্সত জনাব নাপাহৰিব, আৰু কুৱেশ্যন নম্বৰ 3টো আপোনালোকে নিজে আপোনাৰ প্ৰেক্টিছ কৰিব পাৰে. চ' আজি আমাৰ টপিকটো ইয়াতে খতম কৰিছোঁ. থেংক ইউ ছ' মাছ.